হ্যালো গাইস, তো মানে আমার এফালে একমত বানপানী চলি আছে, তো মানে আপোনালোকে গম পায়ে, তো আমার ফালে মানে কেনেকুৱা পরিস্থিতি হৈছে, মানে বহুত একদম মানে গাঁও খেতি পথাৰ সব শেষ, ঘৰ বাৰীত মানে একদম পানী। তো আমি আজি দেখুৱাম পানীত কেনেকুৱা পরিস্থিতি হৈ আছে আমাৰ গাঁৱৰ অঞ্চলৰ মানুহখিনি। তো মানে এই আমি নাও আনিলোঁ আৰু এই আৰ্টিষ্টজন আহি পালে, তো বলক আৰু দেৰি নকৰোঁ, কেমেৰা লৈ লৈছোঁ, মোবাইলটো লৈ লৈছোঁ, কাৰেণ্ট নাই বাৰু, ভিডিঅ'টো অলপ দেৰি হ'ব এডিটিং কৰা, তো পাব বাৰু আপোনালোকে। তো বলক, এয়া মানে আমাৰ চোতালতো পানী, চোতালত পানী, চোতালত পুৰা পানী উঠি গ'ল আৰু আমাৰ ঘৰটো ডুবিয়ে গ'ল। ইহঁতৰ ঘৰটো মানে অলপ টানত আছে, তো মানে ইহঁতৰ ঘৰটো পানী চোতাললৈকে আহি পাইছে আৰু। নাওখন ল'লো, তো বলক আৰু দেৰি কৰি নাথাকো, নেক্সট ক্লিপ। তো বলক আমাৰ গাঁৱৰ পৰিৱেশটো দেখাওক, আমাৰ গাঁৱৰ কি অৱস্থা হৈছে বলক। তো লেটছ গো। এইটো নাওত উঠি আছে মানে, তো নাওখন অলপ ঠেলি দে, এফালে ঠেলি দে, নাওখন ঠেলি দে, এই মই একদম সাঁতুৰি পাৰ হ'ব লাগিব এতিয়া। এয়া গাইজ আমাৰ গাঁৱৰ অৱস্থা, আধা আধা সোমাই গ'ল পানীৰ তলত, দেখা পাইছে চাগে। আৰু গাঁও পুৰা শান্ত হৈ আছে যিহেতু গাঁৱৰ মানুহ চব গ'লগৈ। এয়া গাঁৱৰ অৱস্থা, এয়া জাল মাৰি আছে, অৱস্থা বেয়া গাইজ, আপোনালোকক দেখাই আছোঁ। আৰু কাৰেণ্ট নাই, তাৰ আছে কিন্তু কিন্তু কাৰেণ্ট নাই, কোনোফালে কাৰেণ্ট নাই, কাৰেণ্ট আজি প্ৰায় চাৰিদিনমান ধৰি কাৰেণ্ট নাই। এই চা ঘৰৰ অৱস্থা, এইফালেতো কমেই আছে, আৰু দূৰলৈ গৈছোঁ, আৰু মাজলৈ গৈছোঁ, গাঁৱটোৰ মাজলৈ গৈ আছোঁ। এইটো গাইছ আমাৰে গাই হয়, আমি গাঁৱলীয়া মানুহ যিহেতু আমাৰ এনেকুৱাই পৰিৱেশ। তো বলক আৰু দেখাইছোঁ আগলৈ। এ গাইছ, এইটো হৈছে আমাৰ খুৰাহঁতৰ ফাৰ্ম, আৰু ফাৰ্মৰ বেয়া অৱস্থা, মানে আধা সোমাই গ'ল, ভাগ্যটো ভাল মুৰ্গী নাই ফাৰ্মত। আৰু এ গাইছ আমাৰ প্ৰায়ভাগ শ্বুটিংটো এইটো গাঁৱতে কৰিছোঁ, মানে এইটোৱে আমাৰ গাঁৱে, একে ছেম গাঁৱে হয়, মানে সেইটো এটা ৰাস্তা আৰু এইটোৰ এটা ৰাস্তা। তো আমি যিহেতু পানী চবফালে পানী, ৰাস্তা কোনো দৰকাৰে নাই, ওপৰ দি আহিছোঁ। আৰু এইটো ঘৰটো দেখা পাইছে চাগে আধা গ'ল, আধাতকৈ বেছি গ'ল। এইটো ঘৰটো আমি প্ৰায় দুটামান শ্বুট কৰিলোঁ, এইটো এইটো ঘৰত দুটামান ষ্টৰি শ্বুট কৰিলোঁ। আৰু এইটো ৰাস্তাটো গাইছ, এইটো ৰাস্তাটো, এইটো এইটো এটা ৰাস্তা হয়, নাওলৈ যে আহি আছে, এইটো এইটো চিধা এটা ৰাস্তা হয়, আৰু তাতে আমাৰ ঘৰ আছে, এইখিনিতে আমাৰ ঘৰ আছে। আৰু এই গোটেইটোত মানে গোটেই ৰাস্তাটোতে আমাৰ শ্বুট কৰা হৈছে, এইফালে আৰু সেইফালে পূৰা শ্বুট কৰা হৈছে গাইছ। এইটো এইটো ঘৰটোত প্ৰায় দুটামান শ্বুট কৰা হৈছে। আৰু এয়া হৈছে আমাৰ এইটো এটা ৰাস্তা, বৰ্তমান আমি ৰাস্তাৰ ওপৰ দি গৈছোঁ, আৰু ৰাস্তাৰ ওপৰত প্ৰায় দুটামান মানুহ সোমাই যাব, বিদ্যা কৈছোঁ, মোৰ কথা বিশ্বাস কৰক, দুটামান মানুহ সোমাই যাব। এয়া হৈছে আমাৰ গাঁৱৰ অৱস্থা, যিহেতু পুৰা টিং পাইছে, টিং যদি পাইছে তেতিয়াহ'লে দুটা মানুহ নিশ্চয় সোমাই যাব। এইটো হৈছে আমাৰ এটা আৰ্টিষ্টৰে ঘৰ, মানে লেডি আৰ্টিষ্ট, আপোনালোকে দেখা পাইছে প্ৰায় ভিডিঅ'তে দেখা পাইছে, আৰু গোটেই বস্তুটো মই দেখাব চেষ্টা কৰি আছোঁ। এইটো এটা হৈছে আমাৰ আৰু আৰু এটা আৰ্টিষ্টৰ ঘৰ, এইটো ইহঁতৰ ঘৰৰ অৱস্থা এই বৰ বেয়া দেখা পাইছে চাগে। ঘৰ বাৰু এৰিছে, আজিৰ পৰা চব প্ৰায় চাৰিদিন আগতে ঘৰ এৰিছে। আৰু এইটো হ'ল আমাৰ আৰু এটা এজন আৰ্টিষ্টৰ, যি আৰ্টিষ্ট মানে তেওঁ মানে বেছি ফেমাছ, ডি জে ভগৱান ৰোল কৰিছে, আৰু প্ৰায় ভণ্ড বাবা ৰোল কৰিছে, চি আই ডি ৰোল কৰিছে, ই মানে চবতকৈ ফেমাছ এক্টৰ, মানে কেৰেক্টাৰ ইয়ে হয়। আৰু এইবিলাকতো দেখা পায়ে আছে, আপোনালোকে কি কওঁ। এইটো এটা ৰাস্তা, বৰ্তমান ৰাস্তাৰ ওপৰত দি গৈ আছোঁ, আৰু ৰাস্তাৰ ওপৰতে নাও চলিছে, য'ত গাড়ী চলিছিল এসময়ত, য'ত মানে কি কওঁ আৰু, গোটেই গাঁৱটো মই দেখাব চেষ্টা কৰি আছোঁ। এইটো ঘৰটো আমি শ্বুট কৰিছোঁ, এইটো ঘৰতো শ্বুট কৰা, য'ত শ্বুট কৰিছোঁ চা গোটেই ঘৰটো সোমাই গ'ল, কি মানে কি ক'ম আৰু, এইটো ঘৰত শ্বুট কৰিছোঁ, পিছত এইটো ঘৰটো শ্বুট কৰিছোঁ, এইটো ঘৰটো গোটেই সোমাই গ'ল, গোটেই সোমাই গ'ল, এইটো ঘৰত শ্বুট কৰিছোঁ, এইটো ঘৰত প্ৰায় আমাৰ দুটামান শ্বুট হৈছে নেকি, দুটামান ন, এটা এই বেমাৰী কুকুৰ যে, আচ্ছা গোটেই অসমটোৱে পানীৰ তলত বৰ্তমান। তো আমাৰ গাঁওখনৰ একদম থুলমূলকৈ কিবাকিবি দেখুৱাবলৈ চেষ্টা কৰি আছোঁ, তো গাইছ আপোনালোকে থাকক, ব্লগটোৰ জৰিয়তে আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু আমাৰ মানে মেইন আৰ্টিষ্টজনে মানে সি ভিডিঅ'টো লৈ আছে, আৰু মই মানে এতিয়া মানে পাইলটৰ নিচিনা, মই যিহেতু মই পানীত চলাই আছোঁ, চ' বাৰু লাইচেঞ্চ নাই বাৰু, তথাপিও মানে দায় দুখ নধৰিব, চলাই আছোঁ। এ গাইজ এইটো হৈছে ৰাস্তা, এইটো ৰাস্তাটো শ্বুট কৰিছোঁ, আৰু এইটো হৈছে আৰু এখন গাঁও, আমাৰ গাঁৱৰ পিছফালৰ গাঁওখন হৈছে সেইখন, আৰু সেইখনতো আমাৰ গাঁৱৰ দৰে ছেম অৱস্থাই,
আর এটা আমি এই ইয়াত হইছে ইয়াত ধান গছ এই তলত এই তলত পুরা ধান গছ গাইস আর এই ধান গছর উপর দি আমি মানে ধানর উপর দি গইছো তলত ধান ইয়াত বহুত পানি আছে এইয়া গাউট গাখন সাক আর এটা আমি এই মাঝেরে গই পথারের মাঝেরে গই আর এখন গাউট খুমাই আছো আর এইখন গাওর কি অবস্থা হইছে আমি দেখাব চেষ্টা করি আছো আর বলক আপোনালোকে আমার লগত আর গাইস এই মুহূর্তে আর এখন গাউট খুমাই আহিলো এই তো রাস্তা ধরে আর এই কিনারে দি গলে হল আর এইখন আর এইখন গাও হয় আর এই গাওরও সেম অবস্থা গাইস আশ্রম বস্তি বলে কোয়া হয় এখন গাঁও আমার গাঁওয়ার পড়া অল্প আঁতরত মানে ধরো এক কিলোমিটার মান আঁতরত এখন গাঁও এক গাঁও ধরব পারে দিয়কসুন একে মানুষ আমি সব আর এইখান গাঁওয়ার মাজেদি সুমাই আছো এই অবস্থা আছে গাইস যাব যাব গাইস এইখন হচ্ছে আমার স্কুলখন মানে আমি পড়া স্কুলখন আর স্কুলখনেরও মানে বেয়া অবস্থা স্কুলখনের পিছর অবস্থার এইখানে এই পিছর ঠাইখন হয় এই আর স্কুল ঘরের ভিতর ক্লাসরুমের ভিতর মানুষে আশ্রয় লৈছে যেহেতু গোটাই ডুবাইছে স্কুলটো যে অল্প উপর আছে তো ইয়াতে মানুষে আশ্রয় লৈছে আর এয়া ভিতর দেখা পাই আছে সাগে এখন হল স্কুলখন আমার এখন আমি আমি পড়া গাঁওখন সরি স্কুলখন এনেদরে অবস্থা হয়েছে আপনাদের দেখাই আছো আগরপরা স্কুলখনের আগরপরাও দেখা হয়ে আছো দেখা পাইছে যেহেতু স্কুল ঘরের বারান্দালে পানি আহি পাইছে এয়া মানুষ আছে ভিতর এটাও এগুলোকে মানে ঘর এরা নাই এটাও অল্প উপর আছে আর এই হচ্ছে আমার স্কুলখনের হল হয় এখন হয়েছে হল আর হলের ভিতরটো একই অবস্থা এই সাইডটো হচ্ছে আমার স্কুলের আগ সাইডখন আর এই কি অবস্থা কলগছরে ভুল বনাই লিছে আর এইখন হয়েছে আমার স্কুলখন আমি পড়ি থাকা স্কুলখন হয়েছে এইখন আর এই আর এই এই গোটেই এরিয়াটো লৈছে এইটো স্কুল ফিল আর স্কুল ফিলেরও বেয়া অবস্থা প্রায় বল খেলি জায়গা এটা জাল পাতিবলগা হয়েছে আর জাল পাতিছে অলরেডি আর এই এইখান গাঁওয়ার মানে সব মানুষে স্কুল ঘর বারান্দার আশ্রয় লিছে স্কুল ঘর রুমতো আশ্রয় লিছে এয়া ফুটবল খেলি থাকা ফিল্ডখন এটা জাল পাতিবলগা অবস্থা হয়েছে আর আমি স্কুল ঘর কেন কি করে আছে মানুষে সব দেখাব চেষ্টা করি এইখন হচ্ছে বারান্দা স্কুল ঘরের বারান্দা এইখান ফিল্ড আমি পড়া স্কুলখনের এই অবস্থা এই হচ্ছে স্কুল স্কুল গার্ডেন আর গোটেই হল এইখান হচ্ছে গোটেইখন হল আর গোটেই হলত মানুষে আশ্রয় লিছে এয়া এয়া মানুষের এই মানে অবস্থা দুদিন আহি গেল যেহেতু স্কুলখন স্কুলখনের বারান্দালে পানি আহি গেল আর এইখন হচ্ছে স্কুলের ফিল্ড যত আমি খেলেছিলাম দৌড়েছিলাম মার খাইছিলাম প্রে করেছিলাম এইখান এইখান পানি হয়ে গেল উপায় নাই আর এইখান গোটেইখান স্কুল আর এই স্কুলের মানে বেয়া অবস্থা স্কুলখনত প্রায় এই গাঁওখনের গোটেই মানুষই আশ্রয় লৈছে ইয়াতে মানে দেখাব চেষ্টা করে আছো লাগি যাব লাগি যাব বারান্দাত লাগি যাব বারান্দাত লাগি যাব গাইস কেতিয়াও ভাবাই নাছিল যে আমি পঢ়া স্কুলখনত এটা সময়ত নাও চলাব পাৰিম ফিল্ডের মাজেরে আচরিত লাগিছে কথাটো স্কুলের অবস্থা বারান্দালে পানি আহিল গোটেই স্কুলখন একপাপ ঘুরিলো ও ভাই এইখন হচ্ছে হল আর হলের ভিতর গোটেই মানুষে আশ্রয় লিছে দেখা পাইয়ে আছে আমার বিয়েকটার মাজত নাও চলাইছে মানে ছাগলী
ছাগলী এজনী ফাঁচি গ'ল ইয়াতে, মানে ক'তো ঘাঁহ নাই যিহেতু অলপ ওখ স্থানলৈ লৈ যোৱা হ'ব এই ছাগলীজনীক, সেইকাৰণে আমাৰ ডিৰেক্টৰজনে নাওখন লৈ আহিছে আৰু মোক উঠাই দিছে বাৰাণ্ডাত আৰু নাও নাৱেৰে পাৰ কৰি দিব এতিয়া। এতিয়া ওখ স্থানলৈ লৈ যোৱা হ'ব। যাম আমাৰ এইটো অঞ্চলৰ মানুহে সকলোৱে গম পাইছিলে যে 2004 চনৰ পানীটোৱে মানে বহুত ডাঙৰ পানী আছিলে আৰু ইমান ডাঙৰ বানপানী হোৱা নাই, কিন্তু 2022 চনৰ পানীটোৱে মানে একদম সীমা চেৰাই গৈছে, 2004 চনৰ পানীটোক মানে অভাৰটেক কৰিছে, তো বহুত ডাঙৰ পানী হৈ গ'ল। তো গাইছ আপোনালোকে চাই থাকক ব্লগটোৰ জৰিয়তে। গাইছ এয়া হৈছে আমাৰ ট্ৰান্সফৰ্মাৰখনৰ, গাঁওখনৰ ট্ৰান্সফৰ্মাৰৰ এই অৱস্থা, আধা পানীত বুৰ গ'ল। এইখন হৈছে আমাৰ গোটেই স্কুলখন আৰু গাইছ এইখন হৈছে এখন ৰাস্তা, মানে আমাৰ হাই ক'ব পাৰে, আৰু এইখন ৰাস্তাৰ এই ৰাস্তাত ইমানখিনি পানী, গোটেই চাইকেলখন সোমাই গৈছে আৰু এইখন হৈছে মেইন ৰাস্তা। এই মেইন ৰাস্তাটোত ইমান পানী চাইকেল সোমাই গৈছে, দেখাব চেষ্টা কৰিছোঁ চাইকেল। আৰু ইয়াৰ এই ছাগলীজনীক মানে পাহাৰলৈ লৈ গৈ আছোঁ এইখিনি ওখ স্থানত, আৰু তাতে ঘাঁহ পাব যিহেতু। কিছুমান মানুহে ইয়াতেও আশ্ৰয় লৈছে যিহেতু তাতে জাগা হোৱা নাই, কিছুমানে ইয়াতেও আশ্ৰয় লৈছে। এয়া ৰাস্তাখনেৰে মানুহ পাৰ হৈ আছে আৰু ইহঁতে একচুৱেলি ভাড়া মাৰি আছে নাওটোৱে, আৰু এয়া মানুহ যিহেতু পাৰ হ'ব লাগিব। এইটো এইখন ৰাস্তা, এইখনেৰে আমাৰ গাঁৱৰ চব গাড়ী অহা যোৱা কৰে, একদম কাৰ্বি আংলং লোকে বৈঠালাঞ্চল লোকে এইখন ৰাস্তাই জুৰি দিছে, আৰু এইখন ৰাস্তাৰে বেয়া অৱস্থা। আৰু এই ফিল্ডত মানুহে জাল পাতিছে, কিছুমানে চিলিণ্ডাৰ কঢ়িয়াই নিছে, আৰু তাতে বহু মানুহ ৰখি আছে পাৰ হ'বলৈ, যিহেতু এখনে নাও আছে, এখন নাৱৰে পাৰ কৰি আছে আৰু বহুত মানুহ তাতে ৰখি আছে। আৰু এই গাইচ বৰ বেয়া অৱস্থা, নাৱেৰে কলৰ ভূৰ বনাই দিছে বস্তু অনা নিয়া কৰাৰ বাবে, আৰু কি ক'ম। আৰু এইখন হৈছে এখন থান, আৰু এই থানতো বহুত মানুহে আশ্ৰয় লৈছে, যিসকলৰ স্কুলখনত ঠাই পোৱা নাই তেওঁলোকে ইয়াতো আশ্ৰয় লৈছে, নাও লাগি যায় ঘপককৈ। বহুত মানুহে আশ্ৰয় লৈছে ইয়াতে, দেখা পায়ে আছে আপোনালোকে, আৰু চবৰে বহুত ভেজাল লাগিছে, ধান লৈ ধান গৰু ছাগলী লৈ বহুত বেয়া অৱস্থা চবৰে। এখনৰ লগতে হৈছে এখন চাহ বাগিচা, আৰু চাহ বাগিচাও প্ৰায় বুৰ গৈছে, প্ৰায়খিনি বুৰ গৈছে, দেখাব চেষ্টা কৰিছোঁ গোটেই ঠাইখন, এইখন আৰু এখন ঠাই। চবফালে পানী, এই পানী চাওক মুৰ্গী কেনেকৈ অৱস্থা কৰিছে, মানে মুৰ্গী ওপৰত ঠাই বনাই দিছে, আৰু ধান বুলি অলপ ফচিলে, ইয়াতে ধান ওলাব আহিছোঁ ঘৰখনত আৰু অলপ হেল্প কৰিব আহিছোঁ দিয়কচোন। আৰু এয়া ধান বোলে ফাচিল, তো ধান কিছুমান ইয়াৰ পৰা ওলাই নিব লাগে নাৱত, আমাৰ নাৱত উঠাই লৈ যাম, তো বলক বলক চাই থাকোঁ কি হয়। এয়া ঘৰখনৰ ভিতৰত এই অৱস্থা, মানে ধান অলপ অলপ বাঢ়িলেই, পানী অলপ বাঢ়িলেই লাগি যাব ধানত, আৰু যিহেতু পানী বাঢ়ি আছে এই বেয়া অৱস্থা, আৰু এনেকৈ এতিয়া আমাৰ নাওখন উঠাই আছোঁ আৰামছে। মানে আমি নাৱেৰে কিবা কিবি দেখুৱাই আহিলোঁ আপোনালোকক, তো মানে আহি ইয়াতেই তাতে নামিলোঁ, তো এতিয়া আমি মানে বাইকত যাম আৰু কোনখিনি জেগা গৈ দেখুৱাইছোঁ আৰু বাইকৰ ৰাস্তা আমাৰ ৰাস্তাখিনি দেখুৱাবলৈ চেষ্টা কৰিম, আৰু কিবা ক'বলগীয়া যদি থাকে তো এতিয়া বাইকত যাম আৰু। মানে আপোনালোকক নাৱেৰে যিমান দেখাব লগা আছিল দেখালোঁ, এতিয়া বলক আমি ৰাস্তাৰে যাম আৰু ৰাস্তাৰে গৈ আৰু কিছু অলপ দৃশ্য দেখাম, তো বলক।
So guys, sab mane rastat kenekoa pani uthi ase ekdom mane amitu amar mane mul rasta khone ekhone di ami mane koi bazar pabo lage na hole pokira sat uthibo lage to ekhon rastate kenekoa pani uthi gol eta sau e ami lahela solai goy asu eta mane bike solai ase hi kosike to mane moi agore mane moi naor pilot hoy mane moi bike solabo nuaru aru na na pare pare mijana hoy aru ki mane biker pilot hoy so ki bike to solai ase agore moi nao solaisu eta rastare goy thaku aru নজরে দেখুৱাম এইটো হৈছে আমাৰ মানে চাপাত বাগান হয় এইটো আমাৰ ইয়াৰ মানে ব্যৱহাৰিক এজনৰ তো ইয়াত পানী আছে তো এফালে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই চাওক ফাৰ্ম এখন ফাৰ্মত পানী সোমাই গ'ল ইয়াৰ ঘৰ বাৰী একদম মানে চবতে পানী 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 তো গাইজ এইখন হৈছে মানে এখন আশ্ৰয় শিবিৰ মানে এল পি স্কুল হয় এইখন স্কুল স্কুলত মানে আমি পঢ়ি গৈছিলোঁ আৰু ইয়াত মানে বহুত মানুহে এতিয়া আশ্ৰয় লৈ আছে বৰপানী নদীৰ সিপাৰৰ মানে মানুহখিনি ইয়াত আশ্ৰয় লৈছে তো ইয়াত এখন অস্থায়ীভাৱে শিবিৰ এটা নিৰ্মাণ কৰা হৈছে কিন্তু কপালৰ মানে কি বেয়া দুৰ্গতি মানে চাওক ইয়াতো আকৌ পানী আহিবলৈ ধৰিছে যদি আজি ৰাতিটো বাঢ়ে মানে ইয়াতো মানে ইয়াৰ পৰা উঠিব লাগিব মানুহখিনি তো গাইজ বলক আপুনি গৈ থাকোঁ আৰু দেখুৱাই থাকোঁ বলক আগলৈ বলক মানে বজাৰৰ কাষত এইখন ৰাস্তাৰে আমি গৈ আছোঁ আৰু পানীৰ অৱস্থা মানে চাৰিওফালে পানী আৰু পানী এইখন ৰাস্তা মানে আমি যে কৈছিলোঁ যে ৰাস্তাখন পানীৰ তলত বুৰ গ'ল বুলি তো গাইজ দেখা পাইছে মানুহৰ গোধনবিলাক কেনেকৈ পাৰ কৰাই আছে পাহাৰত উঠাব এখনৰ পিছত এখন ঠাইত ওখ ঠাইত উঠাই আছে আৰু পানী বাঢ়িয়ে গৈ আছে তো বহুত বেয়া অৱস্থা বেয়া পৰিস্থিতিলৈ গৈ আছে এতিয়াও পানী বাঢ়ি আছে যিহেতু তো গাইজ আৰু বলক কোনফালে কি হৈ আছে দেখুৱাবলৈ চেষ্টা কৰিম আৰু সেইখন হৈছে ক্লাব গোটটো অথনি আমি নাৱৰে আহিছিলোঁ আৰু এতিয়া আমি আকৌ ৰাস্তাৰে আহিলোঁ বাইক লৈ আৰু এইখন হৈছে স্কুলখন স্কুলখন অলপ দেখাই দিয়া সেইখন হৈছে স্কুলখন য'ত আমি নাৱৰে আহিছিলোঁ অলপ আগত আৰু ইয়াতে মানে অস্থায়ী ৰূপে আশ্ৰয় শিবিৰ বনোৱা হৈছে এইখন আমাৰ হাই স্কুল হয় বাদ্যতপুর ইয়াতে আহিবলগা হৈছে আৰু এইখন হৈছে অলপ মাথাউৰি টাইপ আৰু এইখিনি দলং হয়তো এই দলংটোতে কিছুমানে আশ্ৰয় লৈছে আৰু কিছুমানে এইফালে শিবিৰ পাতি তাতে আশ্ৰয় ল'ব লগা হৈছে আৰু এয়া বহুত মানুহ এতিয়াও আহি আছে নাও লৈ যিহেতু পানী অভাৰ বাঢ়ি গ'ল আৰু বাদ্যতপুৰি তেওঁলোক আহিব লগা হৈছে আৰু বিশেষকৈ একো নকওঁ আপোনালোকে দেখা পাই আছে
ফাইনালি ঘুরি বগি আপনার সব বস্তু দেখালো, সব দৃশ্য দেখালো, কোট কি হয়েছে, মানুষের কেন অবস্থা হয়েছে, আর বহুত দেখাব পানা আর ইয়া মানে আমার ভিডিওত যখন দেখিছে তাতক আর মানুষের আরো বেশি বিপদ হয়েছে, কিন্তু সেইখানে আমি উঠাব পারা নাই। আর যেহেতু আমি সময় তেন পয়া না, বরষুণ পড়ে থাকে, যেতে বরষুণ পড়ে থাকে ইমান গোটেখিন দেখাব নিল, আর বস্তুখিন মানে বহুত চেষ্টা করছো মানে দেখাব কারণে যে আমার গাঁও অঞ্চল আমার বারিষাত মানে কি অবস্থা হয়, বান আহিলে কি অবস্থা হয় এইখানে দেখাব চেষ্টা করছো। আর যদি পারে আপনার যান মানে সামর্থ্য অনুযায়ী সহায় করার চেষ্টা করব সদায়, মানে আমার যেহেতু কোনো সামর্থ্য নাই, হলেও আমি নাওখনের হলেও অল্প সহায় মানে সহায় করে দিয়ে আইসো, হেল্প করে দিয়ে আইসো। আর বিশেষকে একু নকো, তো ভালকে থাকিব, টাটা, টেক কেয়ার এন্ড বাই বাই।